ভিডিওটো দেখুৱাবলৈ একেবাৰে ইচ্ছা নাছিলে একমাত্ৰ এটা কাৰণতে ভিডিওটো দেখুৱালো যাতে আপোনালোকে জানিব পাৰে যে লৰাজনে অৰ্থাৎ মিষ্টাৰ ধ্ৰুবজ্যোতি চৌধুৰী যিনে কি আপোনাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ মেথছৰ প্ৰফেছৰ হয় তেখেতে কেমেৰাটো ইমান ধুনীয়াকৈ হাইড কৰি ৰাখিছিলে যাতে ছোৱালীজনীৰ চকুত এবাৰ নপৰে আৰু আপুনি ভিডিঅ'টোত বাৰে বাৰে দেখিবলৈ পাইছে যে লৰাজনে বাৰে বাৰে কেমেৰাটো পিনে চাই আছে যে কেমেৰাটো ভালকৈ ফিটিং হৈছে কি নাই কেমেৰাটো সঁচাকৈ ৰেকৰ্ডিং কৰি আছে কি নাই তেখেতৰ মনোযোগ যেন আপোনাৰ সেই অপকৰ্মটোৰ ওপৰত নহয় তেখেতৰ মনোযোগ আপোনাৰ মেক্সিমাম কেমেৰাটো পিনে গৈছে যে কেমেৰাটো একচুৱেলি ৰেকৰ্ডিং কৰি আছে কি নাই আৰু ছোৱালীজনী আপোনাৰ এক ঘণ্টা সময় এই অপকৰ্মটো লিপ্ত হৈছিল কিন্তু এক ঘণ্টা সময়ৰ এক ছেকেণ্ডৰ কাৰণেও সেই কেমেৰাটোৰ পিনে চকু যোৱা নাছিলে চ' ভাবক এইটো কেনেকুৱা ধৰণৰ কেমেৰা হ'ব পাৰে যদি আপোনাৰ ডি এছ এল আৰ কেমেৰা হ'লেহেঁতেন বা মোবাইল কেমেৰা হ'লেহেঁতেন বা বেলেগ কিবা যদি কেমেৰা হ'লে ভিজিবল কেমেৰা হ'লেহেঁতেন নিশ্চয় এবাৰ হ'লেও ছোৱালীগৰাকীৰ
চকু তাত গলেহেঁতেন, কিন্তু এইটো এটা আপোনাৰ হিডেন কেমেৰা ইউজ কৰিছিলে। কিমান ডাঙৰ মাষ্টৰ হ'ব পাৰে ভাবিছক আপুনি, অংকৰ মাষ্টৰ, অংকৰ প্ৰফেচৰ নে কি প্ৰফেচৰ, গড নোজ। আৰু তেওঁ নিজ মুখেৰে কৈছে যে দিছ ইজ নট দ্য ফাৰ্ষ্ট টাইম। ইয়াৰ আগতে তেওঁ বহুত ছোৱালী হোটেলত লৈ যায় বা বেলেগ বেলেগ স্থানত লৈ যায়, গৈ পিনে এনেকুৱা ধৰণৰ অপকৰ্মবিলাক মোবাইলতে হওক বা কেমেৰাতে হওক ৰেকৰ্ডিং কৰি পিনে তেওঁ ৱেবছাইটবিলাকত এৰি দিয়ে, তাৰ বিনিময়ত তেওঁ বহুত টকাও পায়। চ' চাওক, চ' মই এই ভিডিঅ'টো বনোৱাৰ একমাত্ৰ এটাই উদ্দেশ্য যে মই ভণ্টী বাইদেউসকলকে কৈছোঁ, প্ৰেম বিনিময় কৰাটো কোনো বেয়া নহয়, কিন্তু প্ৰেম বিনিময়ৰ নামত আপোনাক যদি কোনোবা ল'ৰাই বা কোনোবা পুৰুষে কোনোবা হোটেলত বা কাৰোবাৰ ঘৰত যদি আপোনাক লৈ যায় প্ৰেম বিনিময় কৰাৰ কাৰণে, অতি সাৱধান হৈ থাকিব তেনেকুৱা হোটেলত বা তেনেকুৱা ঘৰত যাতে কোনো ধৰণৰ হিডেন কেমেৰা নাথাকে। কাৰণ হিডেন কেমেৰা আজিকালি এনেকুৱা হৈ গৈছে, আপোনাৰ পেনতো হিডেন কেমেৰা থাকে, আপোনাৰ কেলেণ্ডাৰতো হিডেন কেমেৰা থাকে, আপোনাৰ মোবাইল চাৰ্জাৰতো হিডেন কেমেৰা থাকে, আপোনাৰ চশমাতো হিডেন কেমেৰা থাকে, আপোনাৰ ঘড়ীতো হিডেন কেমেৰা থাকে। চ' ক'ত হিডেন কেমেৰা লুকাই থাকিব আপুনি নিজে নাজানিব। গতিকে যদি এনেকুৱা ধৰণৰ হতৰত থাকিবলগীয়া হয় বা বেলেগ মানুহৰ ঘৰত থাকিবলগীয়া বা অচিনাকি ঠাইত যদি আপুনি যাবলগীয়া হয় কিবা কাৰণত, সদায় আপুনি লাইট অফ কৰি পিনে বা যিমান পাৰে আপুনি অকণমান যিবিলাক ছাছপেক্টেড এৰিয়া আছে, যেনেকৈ ধৰি লওক আপোনাৰ স্মক ডিটেক্টৰ বা ধৰি লওক কেলেণ্ডাৰ বা কিবা গ্লাছ, সেইবিলাকত আপোনালোকে চাবলৈ চেষ্টা কৰিব, চেক কৰিব যে কিবা হিডেন কেমেৰা আছে নেকি। লাইট অফ কৰিলে হিডেন কেমেৰা যদি কিবা লাইট থাকে সেইটো আপোনাৰ তাতে শ্ব' কৰিব। চাওক, আজিৰ যুগত প্ৰেম প্ৰীতি সকলোৱে কৰে, কিন্তু আমাৰ সমাজখনে আমাক কিছুমান নিয়ম বান্ধি দিছে, লগতে আইনেও কিছুমান নিয়ম বান্ধি দিছে যাৰ মাজত থাকি পিনে আমি প্ৰেম বিনিময় কৰিব লাগে। আমিতো কোনো জীৱ জন্তু নহয়, আমি মানৱ হয়, মানুহ হিচাপে আমি প্ৰেম বিনিময় কৰিব লাগে প্ৰাইভেটলি, মানুহক শ্ব' কৰি নহয়, কুকুৰৰ দৰে বা গৰুৰ দৰে ৰাস্তাই ঘাটে যেনেকৈ নহওক প্ৰেম বিনিময় নহয়, এটা নিয়ম নীতি আমাক সমাজে বান্ধি দিছে যিটো আমি ফ'ল' কৰিব লাগে। হয়, এইটো কথা সঁচা যে বহুত ল'ৰা ছোৱালী আছে নিজৰ অন্তৰংগ মুহূৰ্ত মোবাইলত কেপচাৰ কৰিব বিচাৰে, নিজৰ গাৰ্লফ্ৰেণ্ডৰ বা বয়ফ্ৰেণ্ডৰ ফটো বা ভিডিঅ' মোবাইলত কেপচাৰ কৰিব বিচাৰে, বাট দিছ ইজ ভেৰি ডেঞ্জাৰাছ, এইটো বহুত ভয়ানক হয়। আপোনালোকে জানে আজিকালি মোবাইল, হোৱাটছএপ, ফেচবুক পটককৈ বেলেগে একচেছ কৰিব পাৰে ৰিম'টলি, আপোনাৰ মোবাইলত কি আছে কি নাই গোটেইখিনি বস্তু বেলেগে চাব পাৰে ৰিম'টলি, আপুনি নিজে জানিব নোৱাৰিব। লগতে মই আৰু এটা বস্তু দেখিবলৈ পাইছোঁ, আপোনাৰ ফেচবুকত বহুতে কৈ আছে যে ভিডিঅ'টো আপোনাৰ এক ঘণ্টাৰ ভিডিঅ' মোৰ MB হেক কৰি দিলোঁ, বহুতে আপোনাৰ কি কৰিছে নিজৰ আপোনাৰ ৰিচাৰ্জ হেক কৰি দিছে, নিজৰ আপোনাৰ মোবাইলৰ বেটাৰী চাৰ্জ হেক কৰি দিছে, মানে গোটেইবোৰ মানুহে অকল ভিডিঅ'টো পূৰা কমপ্লিটলি চাইছে, আৰু চোৱাৰ পিছত নানানভাৱে ট্ৰল কৰি আছে ছোৱালীজনীক, নানানভাৱে ট্ৰল কৰি আছে ল'ৰাজনক, কিন্তু সকলোৱে মিলি পিনে যে এটা এৱাৰনেছ আগবঢ়াব লাগে তাত কোনেও মাথা মৰা নাই। আজি এগৰাকী ছোৱালীৰ লগত এই ঘটনাটো ঘটিছে, কাইলৈ পৰহি আপোনাৰ ভণ্টিৰ লগত, আপোনাৰ ৱাইফৰ লগত, আপোনাৰ বাইদেউৰ লগত ঘটি যাব পাৰে, কোনো কথা নহয়। তাৰ কাৰণে আমি সমাজত এটা এৱাৰনেছ আনিব লাগিব, আমি ছোৱালীবোৰক বাইদেউবোৰক বা মানুহবোৰক বুজাব লাগিব যে কেনেকুৱা ধৰণৰ ছিটুৱেশ্যন হ'ব পাৰে। আপুনি যদি আপোনাৰ বয়ফ্ৰেণ্ডৰ লগত বা আপোনাৰ হাজবেণ্ডৰ লগত যদি আপুনি হোটেলত যায় বা বেলেগ কোনোবা প্লেচত যায়, আপোনাৰ বয়ফ্ৰেণ্ড বা হাজবেণ্ডে আপোনাক কেনেকৈ আপোনাৰ মোবাইলত ৰেকৰ্ডিং কৰি আপোনাক বদনাম কৰিব পাৰে, আপোনাক ফচাব পাৰে, কি কি ছিটুৱেশ্যন আছে, সেইবিলাক আমি এৱাৰনেছ আনিব লাগিব সমাজত। অকল আমাৰ বহুত ছোৱালী আছে যি নেকি জানে যে অকল মোবাইলেৰে ৰেকৰ্ডিং কৰিব পাৰি, বহুত ছোৱালী আছে জানে যে কি অকল কেমেৰা ৰেকৰ্ডিং কৰিব পাৰি, কিন্তু কিমান ধৰণৰ হিডেন কেমেৰা আছে আপোনালোকক মই দেখুৱালোৱেই, ক'ত লুকাই ৰাখিব হিডেন কেমেৰা আপুনি নিজে নাজানিব, তাৰপিছত আপোনাক ফচুৱাই দিব পাৰে, আপোনাৰ মান সন্মান হানি কৰি দিব পাৰে। চাওক, আজি এই ছোৱালীজনী, ছোৱালী বুলি ক'ব নোৱাৰি, এখেত মহিলা হয়, বিবাহিত মহিলা হয়, নিজৰ হাজবেণ্ড আছে, নিজৰ বাচ্ছা আছে, ছোৱালীজনী গিৰিয়েকৰ কি অৱস্থা হ'ব, ছোৱালীজনী বাচ্ছাটোৰ কি অৱস্থা হ'ব, আৰু ছোৱালীজনী ঘৰৰ মানুহখিনি কি অৱস্থা হ'ব আপুনি এবাৰ ভাবি চাওক, যে কি পৰিস্থিতিত কি উপায়ত পৰি পিনে তেখেতে এই কামটো কৰিলে বা আগৰ পৰাই কৰি আছিলে নেকি, কি তাত মই ইনভল্ভ হ'বলৈ যাব নাই। সেইকাৰণে সদায় সাৱধান, প্ৰেমিক প্ৰেমিকাৰ লগত অন্তৰংগ মুহূৰ্ত যেতিয়া আপুনি কটাব, কোনো ধৰণৰ যেন মোবাইল ফোন ইউজ নকৰে, কোনো ধৰণৰ যেন কেমেৰা ইউজ নকৰে, লগতে আশে পাশেও চাব যে বেলেগেও যাতে শ্বুট কৰি নাই আপোনাক, বেলেগেও যাতে আপোনাক এখনো কেমেৰা কৰা নাই, বা সেই ৰুমটোত বা সেই ঘৰটোত বা সেই হোটেলখনত যেন কোনো ধৰণৰ তেনেকুৱা হিডেন কেমেৰা নাই, সদায় সাৱধান থাকিব। কাৰণ আপোনাৰ সন্মান বহুত ডাঙৰ বস্তু, আৰু আপোনাৰ সন্মান গ'লে নাভাবিব যে আপোনাৰ সন্মান গৈছে, আপোনাৰ সন্মানৰ লগত আপোনাৰ মা দেউতাৰ সন্মান জড়িত হৈ আছে, আপোনাৰ সন্মানৰ লগত আপোনাৰ ওচৰ চুবুৰীয়াৰ সন্মান জড়িত হৈ আছে, আপোনাৰ সন্মানৰ লগত আপোনাৰ ল'ৰা ছোৱালীৰ সন্মান জড়িত হৈ আছে, আপোনাৰ বাই ভনীৰ সন্মান জড়িত হৈ আছে। গতিকে গোটেইখিনি মানুহৰ মুখখন চাব এবাৰ, চাই পিনেহে তেনেকুৱা ধৰণৰ এটা ষ্টেপ ল'ব।
ঠিক আছে, আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা কিছু হ'লেও আপোনালোকে কথা বুজি পাইছে আৰু আজিৰ পৰা আপোনালোকে সাৱধানতা অৱলম্বন কৰিব। ঠিক আছে, ৰাখিছোঁ যি কাৰণে, জয় অসম।